আকাশবাণী নগাঁও কেন্দ্ৰৰ অনুষ্ঠান কাৰ্যনিৰ্বাহক পল্লৱী কলিতাৰ আজি চাকৰিৰ পৰা অৱসৰ গ্ৰহণ। খবৰ নগাঁও দৰ্শকলৈ স্বাগতম। আজি চাকৰিৰ পৰা অৱসৰ গ্ৰহণ কৰে আকাশবাণী নগাঁও কেন্দ্ৰৰ অনুষ্ঠান কাৰ্যনিৰ্বাহক পল্লৱী কলিতাই। 1991 চনত আকাশবাণী যোৰহাট কেন্দ্ৰত প্ৰচাৰণ কাৰ্যবাহী হিচাপে নিযুক্তি লাভ কৰা পল্লৱী কলিতাই 1993 চনত আকাশবাণী নগাঁও কেন্দ্ৰলৈ বদলি হৈ আহে। 1994 চনৰ 23 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠান প্ৰচাৰ আৰম্ভ কৰা আকাশবাণী নগাঁও কেন্দ্ৰলৈ যথেষ্ট অৰিহণা আছে পল্লৱী কলিতাৰ। পিছৰ পৰ্যায়ত অনুষ্ঠান কাৰ্যনিৰ্বাহকলৈ পদোন্নতি লাভ কৰা পল্লৱী কলিতাই আকাশবাণী তেজপুৰ আৰু গুৱাহাটী কেন্দ্ৰতো সেৱা আগবঢ়াইছিল। আজি কেন্দ্ৰৰ কৰ্মকৰ্তাসকলে আনুষ্ঠানিকভাৱে বিদায় সম্ভাষণ জনায় পল্লৱী কলিতাক। আনহাতে আকাশবাণী নগাঁও কেন্দ্ৰৰ বিভিন্ন অনুষ্ঠানৰ ঘোষক ঘোষিকাসকলেও পল্লৱী কলিতাক বিদায় সম্ভাষণ জনায়। তেখেতক ঘোষক ঘোষিকাসকলে এখন চল, পিতলৰ জাপি, এখন প্ৰশস্তি পত্ৰ আৰু এখন গামোচাৰে সম্ভাষণ জনায়। এই বিদায় সম্ভাষণত পল্লৱী কলিতাৰ চাকৰি জীৱনৰ সফলতাৰ লগতে গুণাৱলীৰ বিষয়ে আলোকপাত কৰা হয়। বিদায় মুহূৰ্তত খবৰ নগাঁৱৰ সাংবাদিকক এইদৰে কয় পল্লৱী কলিতাই। এই বিভাগতে মই প্ৰায় 32 বছৰ ধৰি চাকৰি কৰিলোঁ। বিভিন্ন অফিচত হ'লেও মই নগাঁও আকাশবাণী কেন্দ্ৰতে মই মুঠতে মোৰ চাকৰি জীৱনৰ 21টা বছৰ, এই 32টা বছৰৰ ভিতৰত 21টা বছৰ মই ইয়াতেই কটাইছোঁ। গতিকে আকাশবাণী নগাঁও কেন্দ্ৰ মোৰ অতি আপোন আৰু যিটো মানে মোৰ এখন ঘৰৰ নিচিনা লাগিছিলে। ইমান দিনে মই যেন ঘৰতে থাকোঁ, আছোঁনে অফিচতে আছোঁ, মই নিজে ভবাত মানে নিজৰ মনলৈকে নাহে যে মই ঘৰত আছোঁনে অফিচত আছোঁ। আৰু চিন্তাবিলাকো ঠিক তেনেকুৱাই, অফিচৰ চিন্তাই যেন বেছিকৈ কৰোঁ, ঘৰৰ চিন্তাকেইটাতকৈ অফিচৰ চিন্তা মই বেছিকৈ কৰিছিলোঁ আগতে। এতিয়া হঠাতে যিহেতু সকলোৰ পৰা মুক্তি পাওঁ, গতিকে মই আচলতে অকণ দুখৰ ভাৱ এটাতো আছেই। তাৰ বাহিৰেতো অন্য ভাৱ নাই, কিয় মানুহখিনিক এৰিব লাগিব। মানুহখিনিক মই সদায় পাই থাকোঁ, সদায় আমাৰ আকাশবাণী নগাঁও কেন্দ্ৰলৈ আহি থকা মানুহ, শিল্পীসকল, ইয়াত একেলগে কাম কৰা কৰ্মচাৰীসকল, সকলোকে যে মই এৰিব লাগিব, প্ৰতিদিনে মই পাই নাথাকিম, সেইটোৱে মোৰ ডাঙৰ দুখ এটা। আপুনি আমাৰ যিসকল শিল্পীসকলক আজি কি ক'ব খোজে? শিল্পীসকলক এইটোৱে ক'ম যে আপোনালোকে ৰেডিঅ' যেন নেৰে, ৰেডিঅ'লৈ আহক, ৰেডিঅ'ত আপোনালোকে খা খবৰ কৰক, কি কৰিব পাৰি, কেনেকৈ ধৰণে আপুনি গান গাব পাৰিব, কি কৰিব পাৰিব, এইখিনি। আৰু লগতে শ্ৰোতা হিচাপে যেন আমি আপোনালোকক পাওঁ, শ্ৰোতা হিচাপে, কাৰণ শ্ৰোতাই মানে এটা ৰেডিঅ'ৰ মূল কথা হ'ল শ্ৰোতা, মূল মানুহেই হ'ল শ্ৰোতা। সেই শ্ৰোতাই আমাক ভুল হ'লে দেখুৱাই দিব, কৈ দিব লাগে ভুল হ'লে যে এইটো আপোনালোকে এনেকৈ কৰিছে, এইটো কৰা উচিত নাছিল, এইখিনি কথা এনেকৈ কৰা উচিত নাছিল, এইখিনি কথা আমাক ৰেডিঅ'ত দেখুৱাই দিলে ৰেডিঅ'ৰ মানুহৰ কাৰণে খুব এটা ডাঙৰ এটা যোগাত্মক দিশ হয়, কাৰণ আমি তেতিয়া তাৰ মাজৰ পৰা আমি শুধৰাব পাৰোঁ। এতিয়া মই ভাবোঁ শ্ৰোতাখিনিক মানে শিল্পীখিনিয়ে যাতে শিল্পী হিচাপেও আৰু শ্ৰোতা হিচাপেও আমাক অলপ সহায় কৰে বা আমাৰ লগত যোগাযোগ কৰে, আমাৰ লগত একেলগতে থাকে, সেইটোৱে বিচাৰিছোঁ।